বৰা আঙ্কল আপুনি অকলে যাওকগে আৰু তাৰমানে আপুনিটো চিনি পায়ে ন বৰাদেউ ইয়াকে ঘৰ পৰিয়াল বুলি কয় পিছে ঘৰত মানুহ নাই নহয় আপুনি পাছত আহিব যাওক কিবা সাহায্য বিচাৰি আহিছে চাগে ন সাহায্য ইউইনটো জয়ললে জান হেৰা মোক সাহায্য বিচাৰি অহা মানুহৰ নিচিনা লাগে নেকি হেল্ল' দেউতা দেউতা আমি গৈ আছো আৰু নৱবিবাহিত যুৱা ঘৈণীয়েকৰ পিছফালে অভাৰিলে ভয় লুকাই থাকিব নালাগে আপুনি ফোন কৰিলে নহয় মানে মই যে নাযাওঁ আৰু সেইটো কথা কৈ দিছিলো কিন্তু এতিয়া তুমি গুচি আহিলা ভালেই হ'ল আমি যোৱাৰ নিচিনাই হ'ল ন কিন্তু মই যে গাঁওখন চাবলৈ নাপালো যাবা যাবা সেইখনো তোমাৰেই ঘৰ যেতিয়াই মন যায় তেতিয়াই যাবা অৱশ্যে আঘোণৰ পথাৰৰ সময়ত যাব লাগিছিল চাৰিও ভালে একেবাৰে সনাতি সনাতি ভাৱ জানো ককা ময়ো গাঁৱৰ ছোৱালীহে তাই এলেং সেইখন তোৰ চচুৰ বাৰী আচ্ছা বোৱাৰী তোমাৰ লগত মোৰ বহুত কাম আছে বহুত ধাৰ আছে তোমাৰ শাহু আইতাই মোক দায়িত্ব দি থৈ গৈছে মই সেই ধাৰৰ পৰা উদ্ধাৰ পাব লাগিব মই কিন্তু বেছিদিন থাকিব নোৱাৰিম ডাঙৰিবোৰ চোতালত পৰি আছে সেইবোৰ মৰণা মাৰি ভাকৰিত ভৰাই থব লাগিব উৎকা বেমাৰটো হয় অলপ দুৰ্বল দুৰ্বল হৈছো মোৰ বিয়াৰ সময়ত আপোনাৰ আকৌ বেমাৰ হৈ আছিল নহয় মই আকৌ পিটিকে মৰি থাকিব বুলিয়ে ভাবিছিলো নাতি বোৱাৰীৰ মুখ নাচাই মই ইমান সোনকালে মৰিম বুলি ভাবিছো বহুত আশা আছে বুজিছা পৰি নাতিৰ মুখ চাব লাগিব পিটিককে যিটি নক'বা পিটিককে বহুত খং উঠে কলেনো গ'ল জানো এইজনী একদম গাত কথা লগা নাই দেউতাৰ পৰা মই এনেই গালি খাব লগা হ'ল মানুহ দুনুহ নথকাকৈ আমি বোলে দৰ্জা চৰ্জা খুলি থৈ গৈছো মইতো তাকেই কৈছো দেউতা আহি পেলাই কাকো পোৱাহি নাই এই ভাড়াঘৰৰ মানুহজনীহে দুৱাৰ খুলি দিছে কিয় তাইক তুমি মৌজাদাৰৰ আই কিবা বোলে নে গাঁওবুঢ়াৰ জীয়েকৰ লগত থাকিবলৈ কোৱা নাছিলা অঁতো আমি যোৱানো কিমান দেৰি হ'ল আধা ঘণ্টামানহে হৈছে ঘূৰি আহিতো পালোহিয়ে হৰা ৰুমবোৰ ভালদৰে চাইছানে ক'বতো নোৱাৰি ক'ৰবাৰ শুয়ো থাকিব পাৰে এই জীয়ৰী ছোৱালীবিলাকৰ টোপনি অলপ বেছি হয় নহয় চবতে চালো নহয় ক'তো নাই দেখোন এই হেৰি নেকি বুইছা এই মোবাইলৰ ৰিচাৰ্জ কৰিব গৈছে নেকি আজিকালিৰ এই ছোৱালীবিলাকে ভাত পানী খাবলৈ পাওক নাপাওক মোবাইলত কিন্তু পুৰা নেট পেক সোমাই থাকিব লাগিব নহ'লে মৰি থাকিব তাকেই বুইছেনে মোবাইলটোৰ লগত একেবাৰে বলিয়া হৈ থাকে নহয় এইবোৰ ছোৱালী এইবোৰে মানে খাব কৈছো নহয় ইছাম দেখিছেনে এই কাপোৰবোৰ কেনেকে লণ্ড ভণ্ড কৰি থৈ গৈছে দেখিছে দেখিছেনে এইবিলাক ছোৱালীক মানে কেনেকে বিয়া দিব কওকচোন দৰা ঘৰত গৈ কি নমুনা দেখুৱাই ঠিক নাই মই কিন্তু কথাটো সহজভাৱে ল'ব পৰা নাই তাই কাৰোবাৰ সৈতে নিজে বাকি দিম তুমি তাইৰ খা খবৰ কৰা নাই বুলি ক'লে বৰ ভয় লাগে বুইছা মাজনীৰ ক্ষেত্ৰত দেখা নাছিলা ৰবচোন পাই আপুনি এনেই বৰ বেছি চিন্তা কৰে আৰু এটা কাম কৰক কেটলিটো উঠাই দিয়কচোন যাওক আৰু সন্ধ্যাক কওক তাই বনাই দিব সেইজনীয়ে মানে মূৰত আকৌ এটা চিন্তা ভৰাই দিলে নহয়
বাইদেউ আপোনালোক আহিলে? ইছ ৰাম, মই ইমান ভয় খাই আছিলোঁ, বোলো কি হ'ব এতিয়া। ফালে আপোনালোক গাঁৱৰ ঘৰ পাইছেগৈহে চাগে। সিফালে গাঁৱত যাক লগ কৰিবলৈ গৈছে তেওঁতো ইয়াত আহি হাজিৰ। তাকে বুইছানে, মিঠাই অলপ ল'বলৈ দোকানত সোমাইছিলোঁ। দোকানত সোমাওঁতেই ফোনটো পালোঁ, ঘূৰি আহিলোঁ আৰু। খুব ভাল কাম কৰিলে বুইছে, মই ইমান ভয় খাই আছিলোঁ, বোলো অকলে অকলে কি কৰিম এতিয়া মই। হেৰা, এই আমাৰ এইক দেখিছিলা নেকি বাৰু? নাই পোৱা। এই মই আহিছিলোঁহে, বোলো কাম বনকেইটা শেষ কৰি একেবাৰে আজৰি হৈ যাওঁ। আহিয়ে আকৌ আপোনাৰ শহুবুৰাকে লগ পালোঁ, তাৰপিছতহে দেখিছোঁ দৰ্জাখন কিবা বাহিৰৰ পৰা লগাই থোৱা আছে। আমাৰ এই খবৰ নকৰিলে নেকি? ভিতৰলৈ গৈ ইমান মাতিলোঁ, তাই মাত বোল নাই নহয়। ইফালে আপোনাৰ শহুদেউতাক ঠাণ্ডা পানী লাগে, কি কৰিম কি নকৰিম কৈ মই আমাৰ তাৰপৰাই ঠাণ্ডা পানী এগিলাচ আনি দিলোঁ নহয়। ভিতৰলৈ যাবলৈ ভাল নালাগিল নহয়, কিবা এটা হওক, আকৌ মোকেইতো দুখিব। হেৰি নহয় বাইদেউ, আলহী ছোৱালীজনী নাই নেকি? তাকেহে বুইছানে, অহাৰ পৰা তাইক লগ পোৱা নাই, ক'লে গ'ল জানো, একো কৈ থৈও নাযায় নহয়। আৰু বুইছা, বেগটো লৈ গৈছে। ৰ'বাচোন, আমি যোৱাৰ পিছত ইয়ালৈ কোনোবা আহিছিল নেকি বাৰু? নাই দেখা নহয়, আৰু আহিছিল যদিও গম নাপাম নহয়। নহয় মানে মটৰচাইকেলৰ শব্দ নাই শুনা। কিবা চিন্তা কৰিবলগীয়া কথা নেকি বাৰু, নে কিবা বস্তু হেৰাইছে? নাই নাই, মানুহজনীহে বিচাৰি পোৱা নাইহে। অঁ, ভালকে চাওক দে বাইদেউ, সোণৰ গহনা টকা পইচা চব ভালকে চাওক। হেৰা, তাই মোৰ দূৰ সম্পৰ্কীয় বাইদেউৰ ছোৱালী, তাই চুৰ কৰিব নোৱাৰে। ক'ব নোৱাৰি দে, আজিকালি কাকো বিশ্বাস কৰিব নোৱাৰি। তাইক অন্তত বিশ্বাস কৰিব পাৰি বুইছা। হ'ব দিয়া, ক'ৰবালৈ গৈছে আহিব আৰু। হেৰি, কোনো অহা নাছিলতো? মইতো কাকো দেখা নাই, কিন্তু মনে মনে আহিছে যদি ক'ব নোৱাৰিম দে। তাকে বুইছানে, হ'ব দিয়া যাওঁ দিয়া, দেউতাক চাহ তাই একো দিয়াই নাই, থাকিবা দেই। আপোনালোক আহিলে যে? ঐ, আহিলে চাহিলে বাদ দে, কত গল কত গল সেইটো ক। কি কত গল? মই হ'লে একো বুজি পোৱা নাই, বোলো বহুত দিন দিনত ভালকৈ এঘুমতি মৰা নাই, সেইকাৰণে এঘুমতি মাৰি ল'লো। কথা নক'বি তই, ক'ত গ'ল, গ'ল ক'ত, ক'ত গ'ল? মই হ'লে একো বুজি পোৱা নাই। ৰ'বচোন ৰ'ব, ক'ত আছিল বাৰু? মানে ক'ৰবাত যাবলৈ হ'লে ক'ৰবাত থাকিবতো লাগিব। ভিতৰতে আছিল, আমি অথনি থাকোঁতে আছিলে, এতিয়া নাই। ভিতৰতে আছিলে? ভিতৰত কি আছিলে? এই পাহিও অৰ্চনাৰ কথা কৈছোঁ, ঐ তই একো কৰা নাইতো তাইৰ লগত? অৰ্চনা নাই? দুটামান কাপোৰহে এৰি থৈ গৈছে, বাকী সব লৈ গুচি গৈছে। ওদা, মই একো ক'ব নোৱাৰো, কালিৰে পৰা মানুহজনী বৰ দুখত আছিলে। ফোনত কথা পতাৰ পিছত তাই একেবাৰে ভাগি পৰিলে। কাৰ লগত ফোনত কথা পাতিছিল? কাৰ লগত মানে? আপোনাৰ জেঠীয়েকৰ লগত আকৌ, পৱন যে, তেওঁৰ লগত। বহুত দেৰি কথা পাতিছিলে। পৱনৰ লগত? হ'ব পাৰে। অ', তাৰমানে পৱনৰ লগত গ'লগৈ নেকি এজনী? এ জানো, মই ক'ব নোৱাৰোঁ, পৱনৰ লগত হেৰি আছিলতো। হয় হয় মানে হয়, এই মাহঁতে এনেই টেনশ্যন লৈ আছে দেই। ঐ ৰ, মই আহিছোঁ। অ' মা, অ' উৰিলে। সোণজনী, তুমি সঁচাকৈ গ'লাগৈ নেকি বাৰু? এৰা, এই সময়ত তোমাক শুভেচ্ছা দিয়াৰ বাহিৰে মোৰ হাতত একোৱে নাই। তুমি য'তেই থাকা সুখেৰে থাকা। অ' মা, এইটোতো বহুত ডাঙৰ কথা হ'ল। বৰ ডাঙৰ কথা নহয় ইমান। অ', মানুহ এজনী নাইকিয়া হৈছে ডাঙৰ কথা নহ'ব নেকি? বৰ ডাঙৰ কথা নহয়ও, সাংঘাতিক কথা হৈছে। অৱশ্যে তোমাকৈ কি লাভ, তুমি কি বুজিবা কিমান সাংঘাতিক? বুজি পাওঁ দিয়ক, ছোৱালী এজনী নাইকিয়া হ'লে কিমান কি ডাঙৰ ঘটনা ঘটিব পাৰে। বাতৰি কাগজত দেখোঁ নহয়, টিভিতো দেখোঁ। সেইটোৱেতো, নাইকিয়াও হ'বলৈ পালে আমাৰ ঘৰৰ পৰাই, এতিয়া সকলোৱে আঙুলি আমাৰ ফালেহে টোৱাব। আঙুলি বাদ দিয়ক, এতিয়া নিজৰ ঘৰৰ ছোৱালী বুলিহে, অন্য কোনোবা হোৱা হ'লে ঘৰ দুৱাৰ জ্বলাই দিলেহেঁতেন। হয়নে? ইমানখিনি যে তুমি বুজি পাইছা, ধন্যবাদ দেই। ক'লৈ যাব পাৰে, ক'লৈ যাব পাৰে সেইটো ভাবাচোন। আচ্ছা,
তোমাক বাৰু কিবা এটা হিংস দিছিল নেকি? মানে অমুকলৈ যাম তমুকলৈ যাম কিবা? অমুকলৈ যাম তমুকলৈ যাম বুলিতো কোৱা নাই। অঁ এটা কথা কৈছিল খালি। কি কৈছিলে কি কৈছিলে? নহয় মানে বহুত দিনৰ আগতে বিউটি পাৰ্লাৰলৈ যাম বুলি কৈছিল। হেৰা, বিউটি পাৰ্লাৰলৈ গ'লে বেগটো লৈ যাব নেকি কোৱাচোন? সেইটোও হয়, অতি বেছি পাৰ্চটো লৈ যাব। জানো পাই কিনো ছোৱালী, এলেংমৰালৈ যাম যামকৈ থাকি হঠাতে সলনি হৈ নোযোৱা হৈ থাকিল, গাঁৱলৈকো নগ'ল শেষত। উমা, মোক কিন্তু একেবাৰে এলেংমৰালৈ যোৱাৰ কথা কৈছিল। একেবাৰে এলেংমৰালৈ? অঁ হ'লেই, তালৈকে গ'লগৈ নেকি বাৰু? তাত গৈনো কি কৰিব, তাততো একো কামেই নাই। কি একো কাম নাই, হে কি কথা কোৱা? নাই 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 নাই, মোৰ সন্দেহ হৈছে দেই, তাই এলেংমৰালৈকে গৈছে চাগে। অঁ এলেংমৰাত তাই কোনোবা আপোন মানুহ আছে নেকি? কি আপোন মানুহৰ কথা কোৱা হে, একেবাৰে আপোন মানুহ আছে। অঁ হেৰা, তুমি একো নাজানাই নেকি হে? আপোন মানুহ কোনো? কেলে, তোমাৰ ককায়েৰাৰ যে বিয়া কথা ওলাইছিলে পাহৰিলা নেকি? অঁ কোনোবা ঘৰৰ চিনাকি ছোৱালী বুলি কৈছিল সেইজনীয়ে, পাহি আছিল। হা, তোমাৰ ককায়েৰাই তাক ভাল পাইছিল আৰু তাইও তোমাৰ ককায়েৰাক ভাল পাইছিল। ইঅ, মই দেখোন গমেই নাপাওঁ, তাৰ মানে দাদাই যে দুখনকে হাৰি আনিছিল মোলৈ অনা নাছিল? ক'ব নোৱাৰো কালে আনিছিল, মুঠতে বহুত কথা হৈছিলে, বহুত আগবাঢ়িছিলে। এই হেৰি কৰাচোন, তুমি ফোন এটা কৰি ঘৰলৈ খবৰ কৰাচোন, গৈছে কি জানিবা? চে, বৰ আচৰিত কথা, এনেকৈ যদি পাহি আমাৰ ঘৰত সোমাই গৈ মাইটো হুলস্থুল কৰি দিব। দেউতাৰ বাৰু একো নাই, তাকেই বুজা নাই, ক'ব নোৱাৰি নহয় ছোৱালী মানুহৰ কথা। ৰ'ব, মই ফোন এটা কৰি সোধোগৈ। অঁ যোৱা। অঁ ৰ'ব ৰ'ব ৰ'বা, শুনা, ডাইৰেক্টলি নুসুধিবা দেই, মানে ইনডাইৰেক্টলি সুধিবা, মানে কেনেবাকৈ এনেয়ে সেইবিলাক শব্দ লগাই পেলাই সুধিবা। অঁ হ'ব। অঁ হে, দাদাই এনেকৈ প্ৰেমত পৰিব ভবাই নাছিলোঁ দেই, মই আহিছোঁ মা। অঁ যোৱা। ইয়াকে ক'লেতো এতিয়া মই ঠুলুক বেয়াই। একবাল হৰিবল মন ৰচনা, মানৱ দেহাৰ গৌৰৱ কৰিয়না। অ দাদা, চাহ দিয়া নাই নেকি আপোনাক? অ সন্ধ্যা, চাহ আনা আকৌ। কৈছো নহয় মানে মই নাচালে একোৱে নহয়। এ কোৱাই, বাকী চ চাগে আনিব নহয়। ঔ বাইদা বাই, বোৱাৰী, তোমাৰ লগত মোৰ অলপ কথা আছে, চিট ডাউন প্লিজ। কওক দেউতা। এই মুনৰ আইতাকে নাতি বোৱাৰীৰ কাৰণে কেইপদমান অলংকাৰ থৈ গৈছে, বুঢ়ীয়ে বৰ আশা কৰিছিলে নিজে দিব বুলি, সেয়াতো নাপালেই, সেই খুন্তি ময়ে এতিয়া সেই গহনাখিনি তাইক দিব খুজিছ। ৱাই দিয়ক আকৌ, তাত মোৰ আপত্তি কৰিবলৈ কিটো আছে? পিছে আমিও বহুত কিবা কিবি দিছো। তোমালোকে দিয়া গিফ্ট আৰু মই দিয়া গিফ্টৰ মাজত ডিফাৰেঞ্চ আছে, বুজিছা? এয়া হৈছে আমাৰ বংশ পৰিচয়, আধাখিনি তোমাক দি দিলোঁ, বাকী এটা ভায়েককতো দিবলৈয়ে নাপালো। বাই দা বাই, কাপোৰ বহুখিনি আছে, তুমি গ'লে নিজে উলিয়াই চাই মেলি লৈ আহিবা, সেইবোৰ নোৱাৰো ৰাখি কি লাভ, অকলশৰীয়াকৈ থাকক, কোনোবা দিনা চৰাই লৈ গ'লে চাফ সেই। হ'ব দিয়ক দেউতা। অ সন্ধ্যা, চাহ হ'লনে বাৰু? আনিছোঁ আনিছোঁ মা। ককা চাহ লওক। আ দিয়া দিয়া, বহি দিয়া। এ নালাগে এইবিলাক, কি আৰু পুৰণি নিয়মবিলাক কৰিব লৈছা হে বোৱাৰী। এই চাওঁ আইজনী, অলপ ওচৰলৈ আহা, তোমালৈ মই এটা বস্তু আনিছোঁ। বস্তু কি আনিছেনো? গাঁৱৰ পৰা চাগে লাও কোমোৰা আনিছে ন? আমাৰ তাত আকৌ এতিয়া পাচলি ভৰ্তি হৈ থাকে নহয়, যিয়ে যায় দি পঠিয়াই, আৰু গাঁৱৰ পৰা কোনোবা আহিলেও লগত লৈ আহে। সন্ধ্যা, দেউতাই কি দিব খুজিছে প্ৰথমতে চাই লোৱা। এই বোলাইনো তোমাক কি দিম, বিয়াত পোৱা হ'লে কিবা কিবি দিব পাৰিলোহেঁতেন। এইটো লোৱা। এইটো কি আছেনো ককা? অ' এইবোৰ দেখোন অৰ্নামেণ্টছ, এইবোৰ কিনা নেকি?
কিনাবোৰ আকৌ সোনকালে কলা পৰি যায় নহয়। গেৰাণ্টি আছে বুলি ক'লেও একো লাভ নাই। হেৰা, সেইখিনি তোমাৰ কিনা যেন লাগিছে নেকি? বুজিছা নাতি বোৱাৰী, এইখিনি মুনৰ আইতাকৰ গহনা। বৰ সযতনে নাতি বোৱাৰীৰ কাৰণে সাঁচি থৈছিল। অ', তাৰমানে মই বিয়া হৈ আহিম বুলি গম পাইছিল নেকি? ৰাম, মুনৰ বোৱাৰীৰ কথা কৈছে মানে মুনলৈ যিজনীয়ে ছোৱালী বিয়া হৈ আহিব তাইৰ কথা কৈছে, সেইকাৰণেহে তোমাৰ বুলি কৈছে। অ', সেৱা এটা কৰা, সেৱা এটা কৰা। হে, নালাগে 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 নালাগে, বুজিছা নাতি বোৱাৰী, আজি আইতালৈ বৰ মনত পৰিছে। তেওঁ দি থৈ যোৱা গধুৰ দায়িত্ব এটা আজি মই পালন কৰিলোঁ। কেনেবাকৈ যদি মই এই কৰ্মটো নকৰাকৈ শিপলীয়া হ'লোহেঁতেন, মনত আহক, মনতে থাকি গ'লহেঁতেন। তেনেকৈ নক'ব দেউতা, আপুনি ইমান ভালে আছে, চব ঠিকে থাকে থাকিব। আৰু আপুনি আজোনাতিৰ মুখ চাবলৈ আছে দেখোন। মিঠা কম হল নেকি দেউতা? দৰকাৰতকৈ বেছি হল। ইয়ে, বেছি হল নেকি? মানে চামুচখন নাপালো নহয়, এনেকে হাতেৰে দি দিলো, নোৱাৰিব নেকি? পাৰিম পাৰিম, কিন্তু কথা হৈছে যাই ৰাতি বাৰে বাৰে বাহিৰলৈ যাই থাকিব লাগিব নেকি? তাৰমানে চুগাৰে পালে, বৰ বেয়া বেমাৰ দেই ককা, মৰিবলৈ নিদিয়ে, ভালকে জীয়াই থাকিবলৈ নিদিয়ে, তাতকৈ মৰি থ। হ'ব হ'ব দেউতা, মই আকৌ বাকী আনিছো ৰ'ব। চোৱা সন্ধ্যা, এই অলংকাৰখিনি তোমাৰ কাৰণে কিমান মূল্যৱান মই নাজানো, কিন্তু এইখিনি অলংকাৰ আমাৰ কাৰণে, দেউতাৰ কাৰণে বহুত বেছি মূল্যৱান। খুব সযতনে থবা, যোৱা এতিয়াই তুমি ৰুমত ভালকৈ থৈ আহাগৈ। বিছনা